নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ONGCত খালী হোৱা 3614টা পোষ্ট সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। ইতিমধ্যে ONGC Recruitment 2022ৰ অনলাইন এপ্লাই আৰম্ভ হৈছে আৰু পোষ্টৰ সংখ্যা হ'ল 3614টা। যোৱা 27 এপ্ৰিলৰ পৰা অনলাইন আৰম্ভ হৈছে। লাষ্ট ডেট হ'ল মে' 22 অৰ্থাৎ 2022 চনৰ 22 তাৰিখে লাষ্ট ডেট। গতিকে যিসকলে এতিয়াও এপ্লাই কৰা নাই তেওঁলোকে অনলাইন এপ্লাই কৰিব পাৰে আৰু অনলাইন এপ্লাই কৰিবৰ বাবে তেখেতসকলে ONGCৰ যিটো ৱেবছাইট ongcindia.com তাত তেওঁলোকে গৈ পেলাই এপ্লাই কৰিব পাৰে। এতিয়া ডেট অফ ৰিজাল্ট বা চিলেকশ্যন ডেট থাকিব 23 মে' অৰ্থাৎ 22 তাৰিখত লাষ্ট ডেট হ'ব অনলাইন এপ্লাই আৰু 23ত চিলেকশ্যন কৰি তেওঁলোকৰ লিষ্ট মাৰিব। ভেকেঞ্চি ডিটেইলছ সম্পৰ্কত আমি জানি লওঁ। প্ৰথম হ'ল নৰ্দাৰ্ণ ছেক্টৰত 209টা পোষ্ট, ডেৰাডুনত আছে 159টা পোষ্ট, দিল্লীত 40টা আৰু যোধপুৰত 10টা। নেক্সট আহিল মুম্বাই ছেক্টৰ। মুম্বাই ছেক্টৰত আছে 305টা পোষ্ট, মুম্বাইত আছে 200 পোষ্ট, গোৱাত 15টা আৰু হাজিৰাত 74টা। ৱেষ্টাৰ্ণ ছেক্টৰত 1434টা পোষ্ট খালী আছে। কামবেত আছে 96টা, বডোদৰাত আছে 157টা, অংকলেশ্বৰত আছে 438টা, আহমেদাবাদত 387টা আৰু মেহছেনাত আছে 356টা পোষ্ট। নেক্সট ইষ্টাৰ্ণ ছেক্টৰত আছে 744টা পোষ্ট, যোৰহাটত আছে 110টা পোষ্ট, শিলচৰত 51টা পোষ্ট আৰু নাজিৰা শিৱসাগৰত আছে 110টা পোষ্ট। নেক্সট আহিলে চাউদাৰ্ণ ছেক্টৰ। চাউদাৰ্ণ ছেক্টৰত 694টা পোষ্ট খালী আছে। চেন্নাইত আছে 50টা, কাকিনাডাত আছে 50টা, ৰাজামুন্দ্ৰীত আছে 353টা পোষ্ট আৰু কাৰাইকালত আছে 233টা পোষ্ট। নেক্সট চেণ্ট্ৰেল ছেক্টৰত আছে 228টা পোষ্ট, আগৰতলাত 187টা আৰু কলকাতাত আছে 50টা পোষ্ট। এতিয়া এই পোষ্টসমূহৰ বাবে আবেদন কৰিবৰ বাবে বয়সৰ নিম্নতম সীমা হ'ল 18 আৰু ঊৰ্ধ্বতম সীমা হ'ল 28 বছৰ। এতিয়া যিসকলে এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে ONGCindia.comত গৈ এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ আগতে এটা কথা আপোনালোকে চাব, ইয়াত এটা গাইডলাইনছ দিয়া আছে যে প্লিজ নোট ডেট অনলি 2019, 20, 21 and 22 passed out candidates are eligible to apply for diploma apprentice as per the Apprenticeship Act। গতিকে এপ্ৰেণ্টিছশ্বিপ এক্টৰ মতে যিসকলে 19, 20, 21 আৰু 22 চনত পাছ কৰি আছে তেওঁলোকেহে এই পোষ্টবিলাকৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে সবিশেষ তথ্য আপোনালোকে জানিবৰ বাবে ONGCৰ যিটো ৱেবছাইট আছে তাত গৈ আপোনালোকে সকলোখিনি তথ্য জানি লওক আৰু তাৰ পাছতহে এপ্লাই কৰক। আজিলৈ ইমানেই, ধন্যবাদ।